অভিমান মনত রখা তুই তান সরু সরু অভিমান মনত রখা তুই তান আবেগর কোলাতে জীবন এনে কয়ে উমলে পরে কি জানে আপনে বিচারে জীবুকুতে চেনেহে বলোয়া আনে তো নগোয়া ও বুঝবে থারি খুরিয়া গান রঙা সুতিয়া হিয়া বড় থুলুকা মরমে বুঝে অভিমান কথাবোৰ তেনেকে কি কৈছা লৰা জন্ম দিছো কিহৰ বাবে লৰাৰ কৃতিত্বই পিতৃৰ গৌৰৱ তুমি চাই থাকা এদিন সকলোৱে ক'ব যে লৰা যদি জন্ম দিব লাগে তেনেহলে চন্দ্ৰধৰৰ পুতেকৰ নিচিনাই লৰা জন্ম দিব লাগে এৰা আমিবোৰ কৰোবাতে থাকিলো কিন্তু পঢ়াৰ সময়ত মইহে টোপনি ক্ষতি কৰিছিলো হলেও ছোৱালীৰ ক্ষেত্ৰতহে মাকৰ যশ ল'ৰাৰ ক্ষেত্ৰত কিন্তু বাপেকৰ অ' এইকেইদিনৰ ভিতৰতে তাৰ বোলে ৰিজাল্ট দিব সি কোৱা মতে মাল্টিনেশ্যনেল কোম্পানী এটা হেনো তাক অফাৰ দিছে ইয়াতে থাকি একো এটা কৰিব নোৱাৰিব নেকি কিয় কৰিব ইয়াত আছে কিটোহে তথাপিও ল'ৰাটো কাষত থাকিলে ভাল লাগিলহেঁতেন ভাল লগা বেয়া লগা কথা নাই ইয়াতে ভৱিষ্যতৰ কথা আছে ভাত হ'ল নে খোৱাৰ বাহিৰে তোৰ অন্য চিন্তা নাই পৃথিৱীখনত কেৱল খোৱাৰেই চিন্তা কৰিবি নেকি হেৰৌ হুচুং বহুতো হৈ থাকিবি নে লগৰ এজনে কি কৰিলে ভাবি চাইছ অৱশ্যে তেজো থাকিব লাগিব নহয় নোখোৱাকে কোনোবাই থাকিব পাৰে নেকি ভাইকে নোখোৱাকে আছে নেকি অ মই মিছাকে কৈছো নেকি তেতিয়াহ'লে ল'ৰাৰ ৰিজাল্ট ওলাও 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 ৰিজাল্ট ওলোৱাৰ পিছত আপোনাৰ আৰামে হেৰি ফুকন তেনেহলে ল'ৰা জন্ম দিছো কেলেই আৰামৰ বাবেইতো দিছো এৰা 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 আপুনি পিছে ল'ৰাৰ লগত কম সময় দিয়া নাই খুব কম বাপেকেহে এনেকৈ সময় দিব পাৰে হয় হয় পিছে ৰিজাল্টৰ পাছত তলাতনি ইটো কোম্পানীয়ে টানিছে সিটো কোম্পানীয়ে টানিছে পিছে সিহে বোলে এতিয়ালৈকে ডিচিশ্যন দিব পৰাই নাই হয় নেকি কম ভাগ্যৰ কথা নহয় তাৰপাছত বিয়া কাম সেইটোহে থাকিল বুজিছে ফুকন এই ক্ষেত্ৰত কিন্তু মই কোনো কাৰণতে ঢিলাই নিদিওঁ ল'ৰাৰ লগত পাৰফেক্ট হ'ব লাগিব অন্তত ষ্টাটাছ মিলিব লাগিব টিং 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 খোৱা দিয়ক
চাহ খাব দে দে তোর ভাইয়ের কথাকে পাতি আছো তোরও কম ফুটনি নহব এ হব তো অফিসার হব অফিসার বহুত ডাঙর অফিসার এনেই বড় অফিসার চিনি পোয়াডাল হেৰো অফিসারর মূল কিবা বুঝি পাও হাই স্কুলর দেওনাখন দেখুন কোনো মতেহে পাৰ কৰিছ যা ইয়াৰ পৰা শ্রীমন্ত শঙ্কর হরি ভকতর জানা যে নকল্পতরু তাহান্ত বিনাই নাই নাহি নাহি আমার পরম গুরু রাম আমার পরম গুরু হেৰা লৰাৰ প্ৰতিভা নাথাকিলে ভগৱানে কি কৰিবহে অৱশ্যে চিন্তা কৰিব নালাগে বুজিছা চিন্তা কৰিব নালাগে মোৰ তেজ আছে নহয় এই লৰাৰ দেখোন চুইচটো অফ হৈ আছে কিয় বা হে প্ৰভু দায় দুখ নধৰিবা আৰু এই বস্তুকেইটা জুখি বান্ধি থবি মই হোটেলৰ পৰা আহোঁ দেৰি হৈছে কিয় কিবা ভাল খবৰ আছে নেকি ৰিজাল্ট দিব ৰিজাল্ট এইটোৱে শেষ ৰিজাল্ট ইয়াৰ পিছত চাকৰি ডাঙৰ চাকৰি তোৰ ধৰফনীয়ে দেখিয়ে গম পাইছো যে চন্দ্ৰধৰ বৰুৱা পুতেকৰ কিবা ভাল খবৰ আছে তাকেতো তাক হ'ব পালে ইয়াৰ ধৰফনটো বাঢ়ে কেলে নহ'ব ভাইটি হয় ভাইটি মই আহোঁ দেই দেৰি হৈছে ঐ খুৰাই কিন্তু ভাল ল'ৰা এটা পালে দেই ঘৰখনৰ ভাল সহায় হ'ল এই গোটেই ঘৰখনক নিজৰ ঘৰ বুলিয়ে ভাবে মা দেউতা বুলিহে মাতে কি হ'ল ল'ৰাই চাকৰিত জইন কৰা খবৰটো পাই দিনটো আনন্দত চেকুৰি চেকুৰি এতিয়া ভাগৰ লাগিছে ইমান সোনকালে ভাগৰিম নে আঙুৰজোপা ৰুইছিলোহে লাগিবলৈ আৰম্ভ কৰিছে খাবলৈ দেখোন বাকী আছে এনেকৈ খাম খাম বুলি নোৱাৰো কিমান দিন ৰৈ থাকিব কিমান দিননো ৰিজাল্ট পালে আৰু লগে লগে চাকৰিত জইনো কৰিলে সি আহিবনে এমাহমান নোৱাৰো বুলি ক'লে জইনিং আৰু কিবা এটা সৰু ট্ৰেইনিং থকা বুলি ক'লে তাকেই ভাবিছোঁ বুজিছা কিবা অলপ ঠিক কৰিয়েই পেলাওঁ নেকি বিশেষকৈ তাৰ ৰুমটো বাৰু সময় কিমান হ'ল সময় বেছি হোৱা নাই তালৈ ফোন এটা কৰোঁ ৰবা হেৰি শুনিছেনে চে ক'তনো গ'ল মানুহটো এই দেউতাৰ ক'লৈ গ'ল জানো খোৱা পা উঠিয়ে মোক ভেকাহিতা মাৰিলে ইমান দেৰিলৈকে শুই আছো নে বুলি তাৰপিছত কাপোৰ কানি পিন্ধি ওলাই গুচি গ'ল সুধিবলৈ ভয় নহয় আকৌ ভেকাহিয়ে মাৰিব হ'ব দেচোন ভেকাহিটো মাৰিবলৈ মানুহ এটাতো আছে চাহকাপ নোখোৱাকৈ ওলাই গ'ল নহয় কি হ'ল কোৱা মোৰ সময় নাই ঘৰত যেনিবা যুদ্ধহে চলিব কিহৰ যুদ্ধ অ' সূৰ্য আহিব নহয় তুমি কেনেকে কম কোৱা তাৰমানে খবৰটো ৰাখা খবৰ লৈ নাথাকো দেউতা আহি কয়হি মই শুনোহে আছে আশা নকৰাই ভাল নেকি দেউতা মতে কিবা সমান হ'ব লাগিব এই পঢ়াত এইবোৰনো কিয় কৰিব লাগে সিটো আহিম বুলি কোৱা নাই আজি নাহিলেও কাইলৈতো আহিবই তাৰ ৰুমটো দেখোন ঠিকেই আছে নিজৰ ৰুম বেয়া হ'লেও থাকিব দিয়ক অলপ দূৰদৰ্শী হ'বলৈ চেষ্টা কৰিবা এ
বৰুৱা অঁ ঘৰ বনাই নেকি আপোনাৰ দেখোন কৰিবলগীয়া একোৱেই নাই হওঁতে কৰিবলগীয়া একো নাই পাছে আমাৰ সূৰ্যৰ ৰুমটো অকণমান ৰিনোভেশ্যন কৰিব বিচাৰিছোঁ সূৰ্য আহিব নেকি এতিয়াই ক'ত আহিব চাকৰিত জইন কৰিছে এমাহমানৰ ভিতৰত আহে নেকি তেতিয়াহ'লে আহোঁতে লেকামডাল লগাওক আজিকালি ল'ৰাৰ মনহে আহোঁ দিয়ক জানিছোঁ নহয় নিজৰ জীয়েকক বিয়া দিয়াৰ মন মোৰ ল'ৰালৈ সাধাৰণ বিয়ে বা ছোৱালী অসম্ভৱ সমান সমান হ'ব লাগিব তেহে তৰাৰ গালৈ ফৰমুঠি মৰা ছোৱালী মই নহয় জলিককে ঢুকি পাম তালিকেহে মাৰিম বুজিছা নহয় নবদা এইবোৰনো কিয় কৰিব লাগে সিটো আহিম বুলি কোৱা নাই আজি নাহিলেও কাইলৈতো আহিবই তাৰ ৰুমটো দেখোন ঠিকেই আছে নিজৰ ৰুম বেয়া হ'লেও থাকিব দিয়ক অলপ দূৰদৰ্শী হ'বলৈ চেষ্টা কৰিবা সি থাকিব পাৰিব বুলি মই জানো কিন্তু তাৰ কোনোবা লগৰ ল'ৰা আহি পালে সি লাজ নাপাবনে তাৰ উপৰি ইমান বহল পৰিৱেশ এটাত থাকি ৰুমটো সৰু হ'লে তাৰ অসুবিধাওতো হ'ব পাৰে জানো ল'ৰাই মেট্ৰিক পাছ কৰি যি গ'ল গ'লেই ঘূৰি অহাৰ মনেই নকৰিলে কেতিয়াবা এদিন বা দুদিন তাকো আপোনাৰ চহীটোৰ কাৰণেহে আহে কিন্তু ঘৰত থাকিলে তোমাৰ ল'ৰাই মাল্টিনেশ্যনেল কোম্পানী এটাত ইমান ডাঙৰ অফিচাৰৰ চাকৰিটো নাপালেহেঁতেন আৰু কিবা এটা পাবলৈ কিবাটো এৰিবই লাগিব কৈয়েই ভাল লাগে দুখ ভাগৰ বয়স সকলোবোৰ পাহৰি যাওঁ অ' ৰ'বা আজি আকৌ বস্তুবোৰ পেলাবলৈ কৈছিলোঁ নহয় এতিয়ালৈকে পেলোৱাই নাই ৰ'বা ওলাই নাযাব কিন্তু মই ভাত ৰান্ধিছোৱেই কিয় দুলাল চন্দ্ৰধৰ বৰুৱাই আকৌ কিবা বনাইছে নেকি ইখনৰ পিছত সিখন গাড়ীয়ে মাল পেলাই আছে যে এই পুতেকৰ ৰুমটো হেনো নতুনকৈ বনাইছে আৰু পুতেকে আকৌ সেই ডাঙৰ চাকৰি পালে নহয় ৰুম বনাইছে হয় কিন্তু আজি বহুত বছৰ হ'ল দেখোন তাক দেখাই নাই আৰু সি ঘৰলৈ অহাটো গম পোৱা নাই আহিব আহিব এবাৰ আহিব চাগৈ এৰু এই বিয়া বাৰু কথাও আছে নহয় এৰা বিয়াখন পাতিলেই খুৰাৰ দায়িত্ব শেষ এতিয়া ছোৱালী মাক বাপেকে লাইন পাতিবহি একদম চিনেমাৰ টিকেট কাটাৰ দৰে আমাৰ এই নবৰো বিয়াখন পাতি দিব লাগিছিল নহ'লে কিন্তু পাপে চুব দেই সেয়া কথা তই মই চিন্তা কৰিলে নহ'ব নহয় তেওঁলোকে চিন্তা কৰিব কুকুৰৰ নেজ দীঘল হ'লে নিজে পাৰি বহিব তই মইনো কি কৰিম অঁ দে এই বস্তুখিনি দে ও আই ডাঙৰ লিষ্ট দেখোন 1 কেজি দালি 1 কেজি পিঁয়াজ ৰহ ৰহ তাক নেদেখা আজি ডেৰবছৰমানে হ'ল ডেৰবছৰমান আগতে এবাৰ আহিছিল 3 দিনমান থাকিল তাৰপাছততো আৰু অহাই নাই এইবাৰ আহিলে তাক ভালকৈ চাব লাগিব কথাও পাতিব লাগিব আগতে মোৰ লগত খোৱা ল'ৰাটো কেইটা নতুন ৰুম লগা হ'ল ভাবিছোঁ বুজিছা সময়বোৰ কেনেকৈ পাৰ হৈ গ'ল একো ধৰিবই নোৱাৰিলোঁ দেউতা যে মানুহ আৰু দেই এবাৰ বনাইছে এবাৰ ভাঙিছে ইটো সলাইছে সিটো সলাইছে একেবাৰে চিনেমাত দেখা ৰুমৰ নিচিনা বনাইছে এ লাগিব ডাঙৰ মানুহৰ কথা অ' ভাইটি বাৰ আকৌ পচন্দ হয়নে নহয় এ হ'ব নহ'লেনো আৰু ইমান কষ্ট কৰি বনাইছেনে
এৰা তাক নেদেখা আজি ডেৰ বছৰমানেই হ'ল। ডেৰ বছৰমান আগতে এবাৰ আহিছিল, তিনিদিনমান থাকিল, তাৰপিছততো আৰু অহাই নাই। এইবাৰ আহিলে তাক ভালকৈ চাব লাগিব, কথাও পাতিব লাগিব। আগতে মোৰ লগত খোৱা ল'ৰাটোকেইটা নতুন ৰুম লগা হ'ল। নব অ মা গৈছোঁ। বিষাইছে নে কামুৰিছে একো ধৰিবই পৰা নাই। অনবৰতে খুটুং খাটাং খুটুং খাটাং। হেৰি আৰু কিমান দিন চলিব? হেৰি কিবা কৈছা? কিনো ভাবি আছে? ভাবিছো বুইছা, সময়বোৰ কেনেকে পাৰ হৈ গ'ল একো ধৰিবই নোৱাৰিলো। ল'ৰা ছোৱালী এটাৰ বাবে 7 বছৰে তুমিয়ে ময়ে ক'ত যে কিমান ঘূৰিলোঁ, শৰাই দিলোঁ, ৰূপৰ ফুল দিলোঁ, টিলিঙা মন্দিৰ, ভাওনা সবাহ, মৌলবী, কিমান যে দিন উপবাসে থাকিলোঁ, সেইবাবেই কিজানি ল'ৰাটো ইমান চোকা হ'ল। কিমানৰ আশীৰ্বাদৰ ফলত তাৰ জন্ম হ'ল। এৰা মইতো আশা বাদেই দিছিলো, বহুতে মোক দেখি হাঁহিছিল। বুজিছা, যিয়ে তোমাক হাঁহিছিল সিহঁতক মাতি আনি ঠিকছে এসাঁজ খুৱাবা, মাতিব নোৱাৰাকৈ খুৱাবা, আৰু ল'ৰাৰ কৃতিত্ব ঠিকছে শুনাবা। সেইবোৰ কৰিবলৈ যাওঁতে আপোনাৰ মাহী, জেঠাই, আনকি মৰা শাহুকো মাতি আনিব লাগিব। নবই যেতিয়া প্ৰথম আমাক মা দেউতা বুলি মাতিছিল, তেতিয়া তেওঁলোকে যিহে গালি শপনি পাৰিছিল, বুজিছে তাৰো আশীৰ্বাদ আছে সেই গজমুখটো। হেৰা, কতো আশা কৰি স্কুললৈকে পঠিয়ালো, নাই, নাক কাণ কটালে। এতিয়া বাটত মাষ্টৰে লগ পালে অভিযোগেৰে কাণ থকা সৰকা কৰি দিয়ে। আৰু ছবি অঁকাটো কোনোবাই শূন্য পায়? হ'ব, এতিয়া নব নহ'লে আপোনাৰ একো এটা কামেই নহয়। শুৱক, ৰাতিপুৱা আকৌ সেই খুটুং খাটাংবোৰ আৰম্ভ হ'বই নহয়, শুই থাকক। কথা ক'বলৈ আহিছে